হেল্ল' এভৰিওৱান, ৱেলকাম টু মাই ইউটিউব চেনেল। মই আজি আপোনালোকৰ ওচৰত মেখেলা চিলাই দেখাবলৈ লৈছোঁ। এই মেখেলাখনৰ ছাইডখিনিত ফুলটো নাই, গতিকে মই এইখিনি চিন এটা দি লৈ কাটি লৈছোঁ সমান জোখত। মই এটা এইটো কাটি আগতে ছেপাৰেট কৰি লৈছোঁ, এইখিনি মই কাটি দিছোঁ। এতিয়া মই চিলাইখিনি কৰি যাম। আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব মই কেনেকৈ চিলাওঁ মেখেলাখন। মেখেলাখন বহুত বহল আছে, গতিকে মই এইখিনি অলপ কাটি দিলেও একো নহয়, আৰু সেইপিনেও কাটিব লাগিব। সেইপিনেও একে, মানে ফুল নাই, এয়া ফুল নাই, এইপিনেও এইখিনি ফুল নাই। ইয়াৰ এইখিনিলৈকে কাটি দিম মই। আগতে এইফালে চিলাইখিনি দি ল'ম, লৈ মই ফলছটো লগাই ল'ম, তাৰপিছত মই কাটিম। গতিকে আপোনালোকে ভিডিঅ'টো একেবাৰে শেষলৈকে চাই থাকক, আৰু যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ ন'টিফিকেশ্যনটো অল কৰি থ'ব, যাতে মই ভিডিঅ' দিলে, নেক্সট ভিডিঅ' দিলে আপোনালোকে সোনকালে ন'টিফিকেশ্যনটো পাই যায়। তেনেহ'লে বলক ভিডিঅ'টো আৰম্ভ কৰোঁ দেৰি নকৰি। মেখেলাখনৰ কাটি লোৱা ছাইডখিনি তলৰ এইটো মিলাই ল'ব লাগিব, ফুলৰ সেইখিনি লেবেলখিনি। এতিয়া মই এনেকৈ জাপি চিলাইটো মাৰি যাম। আজি মই দুটা ধৰণে চিলাই মাৰিম। এটো ছাইডত এনেকৈ জাপি চিলাই মাৰিছোঁ, আৰু সেইফালৰ যিটো আৰু এটা ছাইড আছে সেইটো ছাইডত মই এটা বেলেগ চিলাই দিম। এইটো চিলাই নিদিওঁ আৰু, সেইটোত বৰ্তমান জাপি মাৰিছোঁ চিলাইটো, আৰু এনেকৈ একেবাৰে শেষলৈকে চিলাইটো কৰি গৈ থাকিম। এটা সমান হিচাপত জাপি ল'ব লাগিব, আৰু চিলাইটো এনেকৈ মাৰি যাই আছোঁ মই এতিয়া। একেবাৰে সহজ পদ্ধতি এইটো, মই এনেকৈ চিলাওঁ। এনে সাধাৰণতে মই দুইফালে নাকাটো, মানে দুইটা ছাইড নাকাটো মেখেলাৰ। এইখন মেখেলাৰ বহুখিনি ঠাইয়ে ফুল নাই, সেইবাবে মই কাটি দিলোঁ দুইটা ছাইডে, মানে এটা ছাইড কাটি লৈছোঁ আৰু এটা ছাইড কাটিম। এনেকৈ গোটেইখিনি চিলাই কৰি ল'ম চিধাকৈ। মই এতিয়া ফলছটো লগাম। ফলছটো মই এইখিনিৰ পৰা লগাম, এইখিনি মই পিছত কাটি দিম, সেইকাৰণে এইখিনিৰ পৰা লগোৱা নাই ফলছটো, ইয়াৰ পৰা লগাই যাম। গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকক স্কিপ নকৰাকৈ। মেখেলাখনৰ তলৰ অংশটো মই জাপি লৈছোঁ, আৰু তাৰ ওপৰত মই ফলছটো দিছোঁ, দি তেনেকৈ চিলাইটো মাৰি যাম এতিয়া। তলৰ অংশটোৰ লগত ফলছটো মই ওপৰত ফলছটো দিছোঁ, তলৰ অংশটোৰ আৰু তলত ইমানখিনি জেগা ৰাখি দিছোঁ। ফলছটো ওপৰত ওপৰত দি মই চিলাইটো একেবাৰে শেষলৈকে মাৰি থাকিম। মই গোটেইখিনি ভিডিঅ'ত দেখাই যাম মই কেনেকৈ চিলাই কৰিলোঁ। তরে খে আবে
জয়তে জোনারি রাতির জোনাকি খাজতে তোমারে উমলা মনত আছে এতিয়া ফলছটো সমান কৰি লৈ ওপৰৰ ছাইডত চিলাই কৰি যাম। ওপৰৰ যিটো মানে ফলছৰ ওপৰৰখিনি এইখিনিত চিলাইটো মাৰি যাম মই। ফলছটোৰ ওপৰৰ চিলাইখিনি মাৰাত যেতিয়া যাতে মেখেলাখন কোচ নাখায় সেইটো মন কৰি চিলাই কৰি আছোঁ মই। সমান কৰি জাপি লৈ তেনেকৈ চিলাই মাৰি আছোঁ। এইটো চিলাই যদি কোচ খায় তেতিয়াহ'লে আৰু মেখেলাখন বেয়া হৈ যায়, চিলাই খুলিব লগা হয়। গতিকে একেবাৰে সাৱধানে ওপৰৰ চিলাইটো মাৰিব লাগে যাতে ফলছটো টান নাখায়, ধুনীয়াকৈ এটা লেভেলত হৈ যায়। আৰু এনেকৈয়ে গোটেইখিনি মই চিলাই গৈ আছোঁ শেষলৈকে। আপোনালোকে চাই থাকক কেনেকৈ চিলাই কৰি গৈ আছোঁ। আৰু কেতিয়াবা ফলছতো মানে ভাঁজ থাকে, তেতিয়াও অসুবিধা হয় চিলাই কৰিবলৈ। এতিয়া চিলাই কৰি হ'ল আৰু এইটো ছাইডত মই এতিয়া কাটিম। এইখিনি চিন্দি লৈছোঁ, এটাত মই চিন্দি লৈছোঁ মানে কি সমান জোখত চিন্দি লৈছোঁ। এতিয়া কাটি দিলোঁ কেঁচিৰ সহায়ত। মই কটা ভিডিঅ'খিনি নেদেখাওঁ বাৰু। এতিয়া যিটো মানে বাহিৰৰ ভাগ হয় সেইটো ভাগ মই লৈ কিনে চিলাইটো মাৰিছোঁ। এইটো তেতিয়া ভিতৰ ছাইডত থাকি যাব কাপোৰখিনি, তেতিয়া সূতাটো ওলাই নাযায়। এইটো এনেকৈ মই চিলাইটো একেবাৰে চিধা কৰি শেষলৈ মাৰি যাম। এনেকৈয়ে মাৰি যাম। মই এইটো চিলাই খুব বেছিকৈয়ে দিওঁ কাৰণ আজিকালি পাট টাইপৰ মেখেলাবোৰত মানে সূতা ওলাই যোৱা চান্সটো বেছিকৈ থাকে। সেইবাবে মই এইটো চিলাই দিওঁ। এইটো চিলাইত কেতিয়াও সূতা ওলাই নাযায় আৰু এইটো চিলাই দিলে মেখেলাখন পিন্ধিবও ভাল হয়, মানে ডাঠ নহয়। চিলাইটো পাতলে হৈ থাকে কিন্তু চিলাইটো ধুনীয়া হয়। প্ৰথমে মানে যিটো আমি হেৰি কৰোঁ পিন্ধো ফুল থকা ছাইডটোৰ পিনে আগতে চিলাইটো মাৰি ল'ব লাগে। তাৰপিছত ওলোটা কৰি লৈ মেখেলাখন চিলাইটো মাৰিম। চাবচোন আপোনালোকে কেনেকৈ মাৰোঁ। এয়া মই এনেকৈ যিখিনি কাটিছোঁ অকণমান ঠাই ৰাখি চিলাই মাৰি গৈছিলোঁ। এতিয়া মই কাপোৰখন ওলোটাই ল'লোঁ, মানে যিটো ভিতৰৰ ছাইড সেইটো উলিয়াই ল'লোঁ আৰু এতিয়া চিলাইটো মাৰি গ'লোঁ। এনেকৈ চিলাই মাৰাৰ ফলত প্ৰথম যিটো মই চিলাই মাৰিছিলোঁ তাত যিখিনি সূতা ওলাই আছিলে সেইখিনি এতিয়া ভিতৰত সোমাই যাব আৰু সেইখিনি সোমাই যোৱাৰ ফলত কেতিয়াও মানে চিলাইটোৰ পৰা সূতাখিনি ওলাই নাযায় বাহিৰত আৰু চিলাইটো যেনেকুৱা আৰু তেনেকুৱা হৈ থাকিব একেবাৰে পূৰণ হোৱালৈকে। আৰু এইটো চিলাই খুব ভাল চিলাই হয়, এইটো চিলাই দিব লাগে। পাট টাইপৰ মেখেলাবোৰত এইটো চিলাই দিলে আৰু ভাল। আৰু জাপি দিয়া চিলাইটোও বেয়া নহয় কিন্তু যিটো ডাঠ কাপোৰ হয় সেইটো কাপোৰত জাপি চিলাই দিব নোৱাৰি। এইখন মেখেলা মোৰ পাতল মেখেলা, সেইকাৰণে মই এইখন মেখেলাত মই জাপি চিলাই দিছোঁ এটা। কিন্তু যদি ডাঠ মেখেলা হয় মই কেতিয়াও জাপি চিলাই নিদিওঁ কাৰণ জাপি চিলাই দিলে পিন্ধিবলৈ অসুবিধা হয় মানুহবোৰে, সেইবাবে মই জাপি চিলাই নিদিওঁ, এনেকৈ চিলাই দিওঁ।
এতিয়া মই অপৰ পটিটো দিম। মই দুটা আঙুলিৰ জোখেৰে এবাৰ মানে জাপি লৈছোঁ আৰু এবাৰ জাপি দিম। এই দুটা আঙুলিৰ জোখ আৰু এবাৰ জাপি দিলোঁ আৰু এই জোখতে গোটেইখিনি মই চিলাই যাম। এটা জোখ কৰি ৰাখিব লাগে আৰু এইটো জোখতে মই একেবাৰে শেষলৈকে চিলাই যাম গোটেইখিনি। ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব আৰু যদি ভিডিঅ'টো চাই ভাল লাগিলে তেনেহ'লে এটা লাইক কৰি দিব আৰু মোৰ চেনেলটো যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লৈ বেল আইকনটো দবাই নটিফিকেশ্যনটো অল কৰি থ'ব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে ধন্যবাদ।